নিশ্চয়কৈ নিৰ্বাচন আয়োগে সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত খচৰা প্ৰকাশ কৰিছে শনিবাৰে, আৰু তাৰ পিছতেই ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। বিভিন্ন দল সংগঠন তথা ৰাজনৈতিক দলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ লক্ষীপুৰ যি কংগ্ৰেছৰ ৰাজীৱ ভৱনত। আৰু দেখিবলৈ পোৱা গৈছে গোৱালপাৰা পশ্চিম সমষ্টি এছটিত ঘোষণা কৰিছে, আৰু দেখিবলৈ পাইছে তাৰ পিছতে কিন্তু যি লক্ষীপুৰৰ যি ৰাজনৈতিক দলসমূহৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। মোৰ সৈতে উপস্থিত আছে লক্ষীপুৰ ব্লক কংগ্ৰেছৰ সভাপতি, তেখেতে ইতিমধ্যে ৰাজীৱ ভৱনত উপস্থিত হৈছে। আপোনাৰ পৰা আচলতে জানিম কি ক'ব, যোৱাকালি যি নিৰ্বাচন আয়োগে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পূৰ্ণাংগ খচৰাখন প্ৰকাশ কৰিছে, কেনেকুৱা প্ৰতিক্ৰিয়া হ'ব আপোনাৰ? না, খচৰা নিৰ্বাচন আয়োগে প্ৰকাশ কৰিছে এইটো আমি মানি ল'ব লাগিব, প্ৰকাশ কৰি পেলাইছে। ইয়াক লৈ আমি বিভিন্ন দল সংগঠন অসমৰ নানা ধৰণৰ প্ৰতিবাদ কৰিছিলোঁ, ৰাইজৰ স্বাৰ্থত প্ৰতিবাদ কৰা হৈছিল। এতিয়া খচৰা যোৱাকালি ওলাই গ'ল, আপোনাৰ ফাইনেল অৰ্ডাৰটো ওলাই গ'ল, গেজেট নটিফিকেশ্যনটো ওলাই গ'ল। অলপ দুখ লাগিছে, মানে গোৱালপাৰা পশ্চিম সমষ্টিটো আপোনাৰ কামৰূপ লোকসভাত দিছে, এইটো ধুবুৰী পাৰ্লিয়ামেণ্টত আছিল। আমি ধৰক এইটো অকণমান আঘাত পাইছোঁ, যেনেকৈ ধৰক পৰিয়ালত যেতিয়া ভাই ব্ৰাদাৰবিলাক যেতিয়া ছেপাৰেট হৈ যায়, মৰ্মান্তিক এটা পৰিৱেশৰ সৃষ্টি হয়। আমি ইমান দিনে সকলোৱে মিলিজুলি আছিলোঁ, ইয়াত হিন্দু মুছলিম জৈন খ্ৰীষ্টান সকলো মানুহ আমি মিলিজুলি একেলগে আমি কাম কৰিছিলোঁ। আজি ধুবুৰী পাৰ্লিয়ামেণ্টৰ তেখেতসকলক আমি নাপাম, তেখেত কাম সকল কামৰূপ লৈ তেখেতসকলক লোৱা হ'ল আৰু আমি ধুবুৰী পাৰ্লিয়ামেণ্টত থাকিলোঁ। এইটো অকণমান দুখ লাগিছে। আৰু নিৰ্বাচন আয়োগে যিহেতু কামটো কৰিছে, নিৰ্বাচন আয়োগে আমাৰ দল মত নিৰ্বিশেষে যিখিনি প্ৰতিবাদ আছিল সেই প্ৰতিবাদখিনি গুৰুত্ব দিলে আমি বেছি ভাল পালোঁহেঁতেন। এনেও তেখেতসকল কিয় কৰিছে, কেনেকৈ কৰিছে আমি নাজানো, বা কি ভাবি কৰিছে আমি নাজানো। যিয়ে ভাবি নকৰক কিয়, আজি অসমৰ সকলো জাতি সম্প্ৰদায়ৰ লোক, সকলো জাতি জনগোষ্ঠী, সকলো মানুহ একত্ৰিত হৈছে, আৰু বিজেপি এই ইউডিএফৰ যিটো মিলাপ্ৰীতি সকলোৱে বুজিব পাৰিছে, আৰু তেখেতসকল যে সদায় মেৰুকৰণ কৰিব বিচাৰিছে সেই কথাটো সকলোৱে ইতিমধ্যে গম পাই গৈছে, সকলো জাতি জনগোষ্ঠী সকলো ধৰ্মাৱলম্বী লোক গম পাই গৈছে। গতিকে অহা পাৰ্লিয়ামেণ্ট নিৰ্বাচন হওক বা যিকোনো নিৰ্বাচনতে হওক, আমাৰ অসমৰ মানুহ, ৰাইজ আমাৰ ইয়াৰ গোটেইখিনি মানুহ, আমি ধৰক মোৰ এটা বিশ্বাস, সকলো মানুহে এই মেৰু বিভাজন আৰু হ'বলৈ নিদিব। আপোনাৰ যি সাম্প্ৰদায়িকতা, ইয়াক আমি বিশ্বাস নকৰোঁ, বা আমাৰ কংগ্ৰেছ দলেও বিশ্বাস নকৰে। আমি সাম্প্ৰদায়িকতাৰ ঊৰ্ধত সকলো জাতি জনগোষ্ঠী ধৰ্মাৱলম্বী মানুহক একেলগত লৈ আমি কাম কৰোঁ, ভাৰতীয় জাতীয় পতাকাৰ তলত একত্ৰিত হৈ। আৰু এইবাৰ অহা পাৰ্লিয়ামেণ্ট যিটো নিৰ্বাচন আছে, এই নিৰ্বাচনত অসমৰ সকলো জাতি জনগোষ্ঠী ধৰ্মাৱলম্বী লোক মানুহ, আমাৰ যি ইণ্ডিয়া যি আমাৰ মৰ্চা হ'ল, সকলো মানুহে ইণ্ডিয়া মৰ্চা সমৰ্থন দিব, আৰু ইণ্ডিয়া মৰ্চাৰ পৰা আমাৰ অসমৰ পৰা ধুবুৰী পাৰ্লিয়ামেণ্টততো আমি জিকিমেই, সেইটোতো নিঃসন্দেহে আমি জিকিম, কংগ্ৰেছে ইয়াৰ পৰা জিকিব, আৰু অসমৰ পৰাও আমাৰ মোটামুটি এটা বিশ্বাস হয় 8-10 ছিট আমাৰ কংগ্ৰেছৰ পক্ষত আহিব বুলি আমাৰ এটা বিশ্বাস হয়। কাৰণ এইটোৱে যে বিজেপি আৰু ইউডিএফৰ যি মিলাপ্ৰীতি, সিহঁতৰ ভিতৰৰ যিটো আণ্ডাৰষ্টেণ্ডিং, সেই কথাটো ইতিমধ্যে খিলঞ্জীয়া মানুহক, অসমৰ প্ৰত্যেকজন মানুহে গম পাই গৈছে। গতিকে সিহঁতক প্ৰত্যাখ্যান কৰি একমাত্ৰ ধৰ্মনিৰপেক্ষ দল, একমাত্ৰ আমি ধৰ্মনিৰপেক্ষতাৰ ওপৰত বিশ্বাসী, সেই ধৰ্মনিৰপেক্ষ দল কংগ্ৰেছক জিকাব। কাৰণ মানুহে বুজিছে যে এই কংগ্ৰেছ দলে এদিন ভাৰতবৰ্ষৰ স্বাধীন কৰাৰ ক্ষেত্ৰত নেতৃত্ব দিছিল, আজি ইংৰাজৰ পাশৱিক অত্যাচাৰ নিৰ্বিচাৰ গুলিকো সহ্য কৰি এই দেশৰ কাৰণে কিমান মানুহ শ্বহীদ হৈ গ'ল, কিমান আমাৰ মহাত্মা গান্ধীদেৱৰ অহিংসা নীতিৰ মাধ্যমত এই তিৰংগা ঝাণ্ডাৰ তলত থিয় হৈ আমি ইনকলাব শ্লোগান দি ইংৰাজক এই দেশৰ পৰা আমি আঁতৰাই পঠাই দিছিলোঁ, যাৰ সুবাদত আজি ভাৰতবৰ্ষ বিশ্বৰ দৰবাৰত সাৰ্বভৌম গণতান্ত্ৰিক গণৰাষ্ট্ৰ হিচাপে পৰিচিত। এই সমষ্টি পুনৰ নিৰ্ধাৰণত বিজেপি চৰকাৰৰ কিবা চক্ৰান্ত আছে বুলি আপুনি ভাবে নেকি? বিজেপি চৰকাৰৰ চক্ৰান্ততো আছে, কাৰণ এইটোতো নিৰ্বাচন আয়োগে, কালি এটা পোষ্ট চালোঁ যে এইটো নিৰ্বাচন আয়োগে কৰা নাই, মই মোবাইলত এটা পোষ্ট চালোঁ, এইটো বিজেপিৰ চৰকাৰৰ যি আমাৰ মুখিয়ালসকল আছে, মন্ত্ৰী বিধায়কসকল আছে, সিহঁতৰ স্বাৰ্থতে কৰিবলৈ বিচাৰিছিল, ৰাইজৰ স্বাৰ্থত নহয়।
গতিকে রাইজে বুঝি পাইছে, কোনো গোটেইখিনি রাইজেও বুজি পাইছে যে সিহঁতৰ স্বাৰ্থত কৰিব বিচাৰিছে, কিন্তু সিহঁতৰ স্বাৰ্থত কৰিব বিচাৰিলেও সিহঁতে ভুল কৰি আছে, সিহঁতৰ স্বাৰ্থত নাযাব, সিহঁতৰ বিপদতহে যাব। কাৰণ অসমৰ মানুহ বৰ্তমান আমাৰ কংগ্ৰেছ দলক ছাপোৰ্ট দিব আৰু কংগ্ৰেছ দলৰ পক্ষত থিয় হৈ শান্তি গণতন্ত্ৰ ৰক্ষাৰ কাৰণে সংবিধান ৰক্ষাৰ কাৰণে সকলোৱে একগোট হৈ কাম কৰিব বুলি। যিহেতু গোৱালপাৰা পশ্চিম সমষ্টিখন এছটিত পেলাইছে, কেনেকুৱা অসুবিধাৰ সন্মুখীন হ'ব ইয়াৰ ভোটাৰসকল? অসুবিধাৰতো সন্মুখীন হ'বই। আজি চাওক ইয়াতে কেইটামান পঞ্চায়ত আছে, এই পঞ্চায়তখিনি গোটেইখিনি জলেশ্বৰ সমষ্টিত পৰিছে আমাৰ পঞ্চায়তখিনি। মোৰ ইয়াতে আপোনাৰ টোটেল 9টা পঞ্চায়ত আছিল মোৰ ব্লকত, আৰু এটা টাউন কমিটি আছিল। 9টা পঞ্চায়তৰ ভিতৰত 7টা পঞ্চায়ত, 7টা পঞ্চায়ত জলেশ্বৰত দিয়া হৈছে, আৰু 2টা পঞ্চায়ত আপোনাৰ গোৱালপাৰা ৱেষ্টত দিয়া হৈছে, আৰু লক্ষীপুৰ টাউনটো। চাৰিওফালে আমাৰ চাৰিওফালে যিখিনি মানুহ আছে গোটেইখিনি জলেশ্বৰ সমষ্টিত, অথচ লক্ষীপুৰ টাউনটো আপোনাৰ গোৱালপাৰা পশ্চিম সমষ্টিত পেলাই দিছে। হিন্দু মুছলমান কিবা এনেকুৱা জাতিভেদ কৰি এনেকুৱা প্ৰকাশ কৰিছে নেকি? তেনেকুৱাতো ভাবি আছো, কাৰণ যিটো আপোনাৰ ডাটা, যিটো বেছ মই দেখিছোঁ, ধৰক এতিয়া বৰদামাল জিপি, বৰদামালৰ জিপিৰ পৰা সামান্য সংখ্যক ভোট জলেশ্বৰ সমষ্টিত ৰাখি বাকীখিনি কাটি লৈ গ'ল, বাকীখিনি কাটি লৈ গ'ল বৰদামাল জিপিৰ পৰা। কল্যাণপুৰ জিপিৰ পৰা 1,023টা ভোট যেতিয়া ড্ৰাফ্টটো ওলাইছিল তেতিয়া দেখিছিলোঁ জলেশ্বৰ সমষ্টিত দিছে। এতিয়া অৱশ্যে এই অকণমান সংশোধনী কৰি সেইটো দেখা নাই, সেইটো হয়তো জলেশ্বৰ সমষ্টিত দিয়া নাই। বাকী তেনেকুৱা কৰিবলৈ সিহঁতে চেষ্টা কৰি আছে, তেখেতসকলৰ উদ্দেশ্য সেইটো মেৰুকৰণ কৰা। কিন্তু আমাৰ মানুহ মেৰুকৰণ নহয়, আমাৰ মানুহ গণতন্ত্ৰৰ, ভাৰতৰ গণতন্ত্ৰৰ ওপৰত বিশ্বাসী, ভাৰতৰ সংবিধানৰ ওপৰত বিশ্বাসী, ধৰ্মনিৰপেক্ষতাৰ ওপৰত বিশ্বাসী। আমি সকলো ধৰ্মাৱলম্বী লোক মিলিজুলি আমি ভাৰতবৰ্ষখন কেনেকৈ আগুৱাই লৈ যাব লাগে, বিশ্বৰ দৰবাৰত কেনেকৈ আমি প্ৰতিষ্ঠিত হ'ব লাগে, ভালকৈ প্ৰতিষ্ঠিত হ'ব লাগে, 1 নম্বৰ 2 নম্বৰত আমি যে ভাৰতবৰ্ষখন এখন ধৰ্মনিৰপেক্ষ দেশ, ইয়াৰ ৰাজ্য ধৰ্মনিৰপেক্ষতাৰ ওপৰত বিশ্বাসী, সেই কথাটো এইবাৰ ভাৰতবৰ্ষৰ মানুহে অহা নিৰ্বাচনত 2024ৰ নিৰ্বাচনত প্ৰমাণ কৰিব, আৰু আপোনালোকে সেইটো চাব পাৰিব। আৰু যিসকল মানুহে কুচক্ৰান্ত কৰি এইবিলাক কাম কৰিবলৈ কৰি আছে, সিহঁতক দলিয়াই দিব ভাৰতবৰ্ষৰ জনসাধাৰণ ইনক্লাব শ্লোগান দি, ৰাজপথত ওলাই আহি সেই কুচক্ৰান্তকাৰী দুষ্কৃতিকাৰীক উলিয়াই দি ভাৰতবৰ্ষৰ আকৌ যেনেকৈ আমি ইংৰাজক এই দেশৰ পৰা আঁতৰাই দিছিলোঁ, তেনেকৈ আকৌ ভাৰতবৰ্ষৰ গোটেই জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে হিন্দু মুছলিম জৈন খ্ৰীষ্টান সকলোৱে এই অহিংসা নীতিৰ মাধ্যমত আকৌ ভাৰতবৰ্ষৰ গাদীৰ পৰা আমাৰ বিজেপি চৰকাৰক অফুৰাই দি কংগ্ৰেছক বহুৱাব বুলি আমাৰ এটা দৃঢ় বিশ্বাস।